নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো, তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই তেওঁলোকে যাতে ভিডিঅ'সমূহ শেষলৈকে চাই, অন্তলৈকে চায় আৰু যাতে স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া। সেইকাৰণে এই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু এই বিনম্ৰ অনুৰোধটো আপোনালোকে ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে টিয়াৰ গেছ, কন্দুৱা গেছ, যাক আমি কন্দুৱা গেছ বুলি কওঁ অসমীয়াত। ইংলিছত ক'বলৈ গ'লে টিয়াৰ গেছ বুলি কওঁ। নৰ্মেলি এই টিয়াৰ গেছটো আন্দোলনকাৰীসকলৰ ওপৰত প্ৰয়োগ কৰা দেখা যায়, বা যিসকলে প্ৰটেষ্ট কৰিবলৈ যায়, আন্দোলন কৰিবলৈ যায়, তেনেকুৱা পৰিস্থিতিত এই টিয়াৰ গেছসমূহ ল এনফৰ্চমেণ্ট এজেঞ্চি যিবিলাক আছে বা পুলিচ যিসকল আছে, তেওঁলোকে এই টিয়াৰ গেছটো প্ৰয়োগ কৰা দেখা যায়। এতিয়া এই টিয়াৰ গেছটো ইউজৰ ক্ষেত্ৰত কি প্ৰচিডিঅ'ৰ আছে বা কি ল আছে, এই বিষয়ে চমুকৈ আলোকপাত কৰিম। লগতে এইটো আপোনালোকক জনাম, হোৱাট ল ৰেগুলেটছ দি ইউজিং অফ টিয়াৰ গেছ। কোনটো আইনে এই টিয়াৰ গেছ ইউজিঙৰ ক্ষেত্ৰত ৰেগুলেট কৰে, কোনটো লয়ে, সেই বিষয়ে চমুকৈ ক'ম। আৰু whether police officer can be punished for using tear gas, পুলিচ অফিচাৰ এজনক টিয়াৰ গেছ ইউজ কৰাৰ কাৰণে শাস্তি বিহিব পাৰি নেকি, এই বিষয়ে চমুকৈ আলোচনা কৰিম। মন দি শুনিব। এতিয়া আহিছোঁ প্ৰথমতে টিয়াৰ গেছ ইউজ বাই পুলিচ এণ্ড প্ৰচিডিঅ'ৰ্ছ এণ্ড লজ। টিয়াৰ গেছ ইউজৰ ক্ষেত্ৰত প্ৰচিডিঅ'ৰ কেনেকুৱা আছে আৰু পুলিচে কেনেকুৱা ধৰণৰ ৰোল প্লে কৰে টিয়াৰ গেছ ব্যৱহাৰৰ ক্ষেত্ৰত, সেই বিষয়ে, আৰু কি প্ৰিপাৰেশ্যন কৰিব পুলিচে টিয়াৰ গেছটো প্ৰয়োগ কৰাৰ আগতে, এই বিষয়ে প্ৰথমে জানি থওক। টিয়াৰ গেছটো কি প্ৰথমে মই কৈ থওঁ অলপমান। টিয়াৰ গেছ ইজ এ কেমিকেল কম্পাউণ্ড that incapacitates people by irritating their eyes, mouth, throat, lungs and skin. টিয়াৰ গেছটো এটা কেমিকেল উপাদানেৰে গঠিত এটা গেছ হয়, যিটো কেমিকেল কম্পাউণ্ড কেটবোৰ থাকে এই গেছটো, যিটোৱে মানুহক অক্ষম কৰি দিয়ে, দুৰ্বল কৰি দিয়ে, ক্ষমতাটো কমাই দিয়ে, শ্ল' কৰি দিয়ে। সেইকাৰণে কৈছে ইনকেপাচিয়েটছ, অক্ষম কৰি দিয়ে। আৰু এই অক্ষম কি কাৰণে হয়, এই গেছটো ইউজ কৰাৰ ফলস্বৰূপে যদি আপুনি কোনোবা আন্দোলনত গৈছে বা প্ৰটেষ্ট কৰিবলৈ গৈছে, যদি টিয়াৰ গেছৰ সন্মুখীন হৈছে, তেতিয়াহ'লে আপোনালোকে গম পাব চকুৰ সমস্যা হয়, মাউথ, থ্ৰোট এণ্ড লাংছ আৰু স্কিন, তাত সমস্যাই দেখা দিয়ে, অসুবিধাৰ সৃষ্টি কৰে। সেইকাৰণে হিয়াৰ আৰ চাম প্ৰচিডিঅ'ৰ্ছ এণ্ড লজ ৰিলেটেড টু টিয়াৰ গেছ বাই দি পুলিচ। এতিয়া মই কি প্ৰচিডিঅ'ৰ আছে বা কি আইন আছে এই বিষয়ে চমুকৈ ক'ম। পুলিচ প্ৰিপাৰেশ্যন, পুলিচে কেনেকুৱা ধৰণৰ প্ৰিপাৰেশ্যন কৰিব। পুলিচ শুড হেভ এডুকেট অফ টিয়াৰ গেছ চেলছ, gas guns and grenades. They should have also a first aid box and an ambulance ready. এটো বৰ গুৰুত্বপূৰ্ণ কথা। Police should have educate of tear gas cells. তেওঁলোকৰ হাতত টিয়াৰ গেছ চেলছ থাকিব, গেছ গানছ থাকিব আৰু গ্ৰেনেডছ থাকিব।
লগতে দে শুড হেভ অলছ' এ ফাৰ্ষ্ট এইড বক্স, তেওঁলোকৰ লগত ফাৰ্ষ্ট এইড বক্সো থাকিব লাগিব আৰু এখন এম্বুলেঞ্চ ৰেডি থাকিব লাগিব। এই টিয়াৰ গেছ প্ৰয়োগ কৰাৰ আগতে এইখিনি লাগিব। এতিয়া পুলিচ ইকুইপমেণ্টৰ কথালৈ আহোঁ। পুলিচ শুড ৱেৰ ইউনিফৰ্ম, হেলমেটছ, শিল্ডছ এণ্ড গেছ মাস্ক। Police should have wire guards or the windshield. Police should wear uniform. তেওঁ টিয়াৰ গেছটো প্ৰয়োগ কৰাৰ আগতে তেওঁলোকে কিন্তু ইউনিফৰ্মত থাকিব লাগিব, তেওঁলোকে হেলমেট থাকিব লাগিব, শিল্ডছ থাকিব লাগিব আৰু গেছ মাস্ক থাকিব লাগিব। আৰু তেওঁলোকৰ ৱায়াৰ গাৰ্ডছ আৰু দি উইণ্ডশ্বিল্ডো থাকিব লাগিব। এইটো হৈছে পুলিচ ইকুইপমেণ্ট। পুলিচ কমিউনিকেশ্যনৰ কথালৈ আহিছোঁ এতিয়া। so far as the tear gas is concerned, police should have operated megaphones. Police should have battery operated megaphones and walkie talkies. পুলিচ কমিউনিকেশ্যনৰ কথা যেতিয়া আহিব, এই যেতিয়া টিয়াৰ গেছ ইউজ কৰিব, তেওঁলোকৰ হাতত বেটাৰী অপাৰেটেড মেগাফোনছ থাকিব লাগিব আৰু ৱকি টকিজ থাকিব লাগিব। দে শুড অলছ' হেভ 2 টাইপছ অফ ৰায়টছ ফ্লেগছ, ওৱান ফৰ জেনেৰেল ৱাৰ্ণিং এণ্ড ওৱান ফৰ ৱাৰ্ণিং বিফৰ অপেনিং ফায়াৰ। তেওঁলোকৰ লগত 2 প্ৰকাৰৰ ৰায়টছ ফ্লেগছ থাকিব লাগিব। সেই ৰায়ট ফ্লেগছ এটা হৈছে ওৱান ফৰ জেনেৰেল ৱাৰ্ণিং ফ্লেগ থাকিব, যাৰ জৰিয়তে তেওঁলোকে জেনেৰেল ৱাৰ্ণিং এটা দিব, আৰু ওৱান ফৰ ৱাৰ্ণিং বিফৰ অপেনিং ফায়াৰ। 2খন ফ্লেগ থাকিব। এখন জেনেৰেল ৱাৰ্ণিঙৰ কাৰণে থাকিব, ক'ৰবাত প্ৰটেষ্ট হৈছে, ক'ৰবাত আন্দোলন হৈছে, ৰাস্তা ভেটিছে, ৰাস্তাত আন্দোলন কৰিছে, তেতিয়াহ'লে তেওঁলোকে টিয়াৰ গেছ বা কন্দুৱা গেছ যেতিয়া ব্যৱহাৰ কৰিব, প্ৰয়োগ কৰিব, তেওঁলোকৰ হাতত 2খন ফ্লেগ থাকিব লাগিব। প্ৰথমে জেনেৰেল ৱাৰ্ণিং এটা দিব আৰু 2খন ফ্লেগ থাকিব। এখন হ'ল জেনেৰেল ৱাৰ্ণিঙৰ কাৰণে আৰু এখন হ'ল ৱাৰ্ণিং বিফৰ অপেনিং ফায়াৰ। ফায়াৰ কৰাৰ আগতে ৱাৰ্ণিং দিয়াৰ কাৰণে এখন ফ্লেগ থাকিব। আৰু আমি সকলোৱে জানো, এটা কথা আমি সকলোৱে জানো যে হাৰিয়ানা পুলিচ হেজ ইউজড ড্ৰোনছ টু ফায়াৰ টিয়াৰ গেছ cells at protesters. হাৰিয়ানাত এটা ঘটনা হৈছিল, আপোনালোকে সকলোৱে জানে, নিউজে পত্ৰ ওলাইছিল। তাত হাৰিয়ানা পুলিচে ড্ৰোন ব্যৱহাৰ কৰিছিলে টু ফায়াৰ টিয়াৰ গেছ, কন্দুৱা গেছটো দিবৰ কাৰণে তেওঁলোকে ড্ৰোন ব্যৱহাৰ কৰিছিলে, যিসকল প্ৰটেষ্টাৰ্ছ গৈছিলে, বেচিকেলি ফাৰ্মাৰ্ছ আছিলে। কেতবোৰে ক'ব খোজে ইউজিং ড্ৰোনছ টু ফায়াৰ টিয়াৰ গেছ cells violates the fundamental rights to life under Article 21 of the Constitution. কেতবোৰ লোকে ক'ব বিচাৰে ড্ৰোনৰ জৰিয়তে যে ফায়াৰ টিয়াৰ গেছ যদি প্ৰয়োগ কৰে, তেতিয়াহ'লে সেইটোৱে ফাণ্ডামেণ্টেল ৰাইট টু লাইফ আণ্ডাৰ আৰ্টিকল 21 অফ দি কনষ্টিটিউশ্যন ভায়লেট হোৱা বুলি ক'ব খোজে। আৰু গ্ল'বেলি যিসকল এক্সপাৰ্ট আছে তেওঁলোকেও এটা কথা কৈছে। Globally, experts have raised alarms and voiced grave concerns over the use of tear gas by law enforcement agencies to quell protest. Globally, যিবিলাক এক্সপাৰ্ট আছে তেওঁলোকে এটা কথা ক'ব খুজিছে আৰু ৰেইজ কৰিছে এলাৰ্ম, আৰু এই যে টিয়াৰ গেছ ইউজ কৰে তাৰ ওপৰত তেওঁলোকে কনচাৰ্ণ দেখাইছে। তেওঁলোকে ক'ব খুজিছে যে টিয়াৰ গেছ যদি ইউজ কৰে বাই ল এনফৰ্চমেণ্ট এজেঞ্চিজ যিবিলাক আছে, তেওঁলোকে যদি টিয়াৰ গেছ ইউজ কৰে প্ৰটেষ্টটো কুৱেল কৰিবৰ কাৰণে, বাধা দিবৰ কাৰণে, ৰখাবৰ কাৰণে, তেতিয়াহ'লে এই বিষয়টো, আৰু লগতে এইটো কথাও কৈছে prolonged exposure to tear gas can pose severe health risks, violating the protesters' right to health, an essential component of the fundamental right to life.
গ্লোবেলি যিসকল এক্সপাৰ্ট আছে তেওঁলোকে কৈছে টিয়াৰ গেছ যদি এনফৰ্চমেণ্ট ল এজেঞ্চিবিলাকে ইউজ কৰে প্ৰটেষ্টটো বাধা দিবৰ কাৰণে বা কোৱেল কৰিবৰ কাৰণে, তেতিয়াহ'লে লগতে যদি প্ৰলং এক্সপ'জাৰ হয় টিয়াৰ গেছটো আৰু তাৰ কাৰণে চিভিয়াৰ হেল্থৰ ৰিস্ক হ'ব পাৰে, স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে যদি প্ৰটেষ্টৰসকলৰ ওপৰত এই টিয়াৰ গেছটো প্ৰয়োগ কৰে। তেতিয়াহ'লে যদি প্ৰলং এক্সপ'জাৰ হয় টিয়াৰ গেছটো, তেতিয়াহ'লে হেল্থৰ ৰিস্কৰ কথা আহিব পাৰে, শাৰীৰিক অৱনতি হ'ব পাৰে, স্বাস্থ্যৰ অৱনতি হ'ব পাৰে, যিটো ৰাইট টু হেল্থৰ কথা আহে। আৰু এইটো এটা এছেঞ্চিয়েল কম্পনেণ্ট বুলি কৈছে ফাণ্ডামেণ্টেল ৰাইটছ টু লাইফৰ গ্লোবেলি এক্সপাৰ্টসকলে। অৰ্থাৎ ইউজিং অফ টিয়াৰ গেছটো এক্সপাৰ্টসকলে ক'ব খোজে এইটো ক্ষতিকাৰক। প্ৰটেষ্টটো বাধা দিবৰ কাৰণে যদি ল এনফৰ্চমেণ্ট এজেঞ্চি যিবিলাক আছে তেওঁলোকে যদি টিয়াৰ গেছটো প্ৰয়োগ কৰে প্ৰটেষ্টৰসকলৰ ওপৰত, তেতিয়াহ'লে শাৰীৰিক অৱনতি হ'ব পাৰে, স্বাস্থ্যৰ অৱনতি হ'ব পাৰে, যিটোৱে ৰাইট টু লাইফৰ ৰাইট টু হেল্থ তাত বাধা দিব, ৰাইট টু হেল্থৰ কথা আহিব পাৰে। আৰু যিটো এটা এছেঞ্চিয়েল কম্পনেণ্ট বুলি কৈছে ফাণ্ডামেণ্টেল ৰাইটছ টু লাইফৰ, যিহেতু এই যিটো টিয়াৰ গেছৰ কম্পনেণ্ট থাকে সেইটো হাইলি টক্সিক বুলি কৈছে। এতিয়া আহিছোঁ হোৱাট ল ৰেগুলেটছ দি ইউজিং অফ টিয়াৰ গেছ। কলুৱা গেছটো ইউজিঙৰ ক্ষেত্ৰত কেনেকুৱা আইনে ৰেগুলেট কৰে সেই বিষয়টোলৈ আহিছোঁ। দি ইউজ অফ টিয়াৰ গেছ ইজ ৰেগুলেটেড বাই দি পুলিচ এক্ট 1861 and the Indian Constitution. The use of tear gas, এই যে টিয়াৰ গেছটো প্ৰয়োগ কৰে সেইটো ৰেগুলেট হয় বাই দি পুলিচ এক্ট 1861 আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যন, ভাৰতৰ সংবিধানৰ জৰিয়তে আৰু পুলিচ এক্টৰ জৰিয়তে ৰেগুলেট হয় ইউজ অফ টিয়াৰ গেছ। পুলিচ এক্ট ছেকশ্যন 31ত কোৱা আছে দি পুলিচ আৰ ৰেছপনচিবল ফৰ মেইনটেইনিং অৰ্ডাৰ ইন পাব্লিক প্লেচেছ and preventing obstruction during assemblies and processions. পুলিচ এক্টত এইটো স্পষ্টকৈ কোৱা আছে ছেকশ্যন 31ত পুলিচসকল ৰেছপনচিবল হয় পাব্লিক প্লেচত ফৰ মেইনটেইনিং অৰ্ডাৰ ইন পাব্লিক প্লেচ আৰু প্ৰিভেণ্টিং অবষ্ট্ৰাকশ্যনছ ডিউৰিং এছেম্বলিজ এণ্ড প্ৰচেশ্যনছ। প্ৰচেশ্যনৰ ক্ষেত্ৰত প্ৰচেশ্যন যদি হয় বা বহুত লোক যদি একেলগে এছেম্বল হয় কিবা কাৰণত, তাত ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো যাতে মেইনটেইন কৰিব কৰাৰ ক্ষেত্ৰত পুলিচ ৰেছপনচিবল হয়। এই কথাষাৰ পুলিচ এক্ট 1861ত উল্লেখ আছে। ইণ্ডিয়ান কনষ্টিটিউশ্যনত কি কৈছে? দি ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ্টিকল 91 ক্লজ 1A এণ্ড আৰ্টিকল 19 1A আৰু আৰ্টিকল 19 1B guarantee the fundamental rights of free speech and expression and freedom of peaceful assembly. আমাৰ ভাৰতীয় সংবিধানে আৰ্টিকল 19ত আমাক এটা ফাণ্ডামেণ্টেল ৰাইট দিছে, guarantee the fundamental rights of free speech আৰু expression and freedom of peaceful assembly. অৰ্থাৎ শান্তিপূৰ্ণভাৱে আমি সমবেত হ'ব পাৰোঁ, ফ্ৰী স্পীচ আমি দিব পাৰোঁ আৰু এক্সপ্ৰেশ্যন দিব পাৰোঁ। এইটো আমাক ভাৰতীয় সংবিধানে অধিকাৰটো দিছে। টিয়াৰ গেছ ইজ অলছ' ৰেগুলেটেড বাই ইণ্টাৰনেশ্যনেল ল হুইচ prohibits its use in warfare but allows for its use by law enforcement and for civilian self-defense. Tear gas is also regulated by international law. International law আছে, আইন আছে যিটোৱে টিয়াৰ গেছ ৰেগুলেট কৰে, যিটোৱে ৱাৰফেয়াৰত কিন্তু টিয়াৰ গেছটো প্ৰয়োগ কৰিব নোৱাৰে। ৱাৰফেয়াৰত যুদ্ধ বিগ্ৰহত নিষিদ্ধ কৰা আছে। বাট এলাউজ ফৰ ইট ইউজ, কিন্তু এইটো ব্যৱহাৰ কৰিব পাৰে ল এনফৰ্চমেণ্ট
যিসকল আছে তেওঁলোকে এইটো ব্যৱহাৰ কৰিব পাৰে এণ্ড ফৰ চিভিলিয়ান সেল্ফ ডিফেন্সৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। আৰু এটা কথা জানি থওক, জেনেভা Protocol of 1925. This treaty prohibits the use of tear gas and other chemical weapons in interstate warfare. এই যিটো ট্ৰিটি বুলি কৈছে, জেনেভা প্ৰট'কল অফ 1925 যিটো ট্ৰিটি আছে, এই ট্ৰিটিটোৱে আমি অসমীয়াত ক'বলৈ গ'লে সন্ধি বুলি ক'ম। এইটো নিষিদ্ধ কৰিছে টিয়াৰ গেছ ব্যৱহাৰৰ ক্ষেত্ৰত আৰু আদাৰ কেমিকেল ৱেপন ব্যৱহাৰৰ ক্ষেত্ৰত আৰু টিয়াৰ গেছ ইউজৰ ক্ষেত্ৰত নিষিদ্ধ কৰিছে টিয়াৰ গেছ ইউজাৰ আৰু কেমিকেল ৱেপন ব্যৱহাৰৰ ক্ষেত্ৰত ইন ইণ্টাৰ ষ্টেট ৱাৰফেয়াৰৰ ক্ষেত্ৰত টিয়াৰ গেছ আৰু আদাৰ কেমিকেল ৱেপন ব্যৱহাৰৰ ক্ষেত্ৰত বাধা আছে। আৰু এটা ল আছে, কাষ্টমাৰী ইণ্টাৰনেশ্যনেল ল, ৰুল 75 অফ কাষ্টমাৰী ইণ্টাৰনেশ্যনেল ল prohibits the use of riot control agents in warfare. কাষ্টমাৰী ইণ্টাৰনেশ্যনেল ল যিটো আইন আছে, এই টিয়াৰ গেছটো ইউজৰ ক্ষেত্ৰত ইউজ অফ ৰায়ট কণ্ট্ৰল এজেণ্টছ ইন ৱাৰফেয়াৰ এইটো ক্ষেত্ৰত বাধা আছে। এতিয়া আহিছোঁ whether police officer can be punished for using tear gas. টিয়াৰ গেছ প্ৰয়োগ কৰাৰ ক্ষেত্ৰত যদি কোনোবা পুলিচ অফিচাৰে টিয়াৰ গেছ প্ৰয়োগ কৰিছে, তেওঁ শাস্তি বিহিব পাৰি নে নোৱাৰি, এই বিষয়ে চমুকৈ জানি থওক। উত্তৰটো হৈছে য়েছ, অৰ্থাৎ পুলিচ অফিচাৰজনক শাস্তি বিহিব পাৰি ফৰ ইউজিং টিয়াৰ গেছ। কেতিয়া পাৰি? পুলিচ অফিচাৰ কেন বি পানিছড ফৰ ইউজিং টিয়াৰ গেছ এক্সেছিভলি অৰ ইন এন ইনএপ্ৰপ্ৰিয়েট মেনাৰ। যদি পুলিচ অফিচাৰজনে এই টিয়াৰ গেছ এক্সেছিভলি প্ৰয়োগ কৰে আৰু যিটো মেনাৰ তেওঁ ফ'ল' কৰিব সেইটো যদি ইনএপ্ৰপ্ৰিয়েট হয়, তেতিয়াহ'লে তেওঁক শাস্তি বিহিব পাৰি। সুপ্ৰিম কোৰ্টে ৰামলীলা ইনচিডেণ্ট এটা হৈছিল, এইটো সকলোৱে জানে। ৰামলীলা ইনচিডেণ্টৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কৈছে বা অৰ্ডাৰ দিছে, দি সুপ্ৰিম কোৰ্ট অৰ্ডাৰ ডিচিপ্লিনাৰী একশ্যন এগেইনষ্ট পুলিচ অফিচাৰ হু ইউজ এক্সেছিভ টিয়াৰ গেছ, লাঠি চাৰ্জ অৰ এক্টেড ইন এ মেনাৰ ডেট এক্সিডেড দেয়াৰ অথৰিটি। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। সুপ্ৰিম কোৰ্টে ৰামলীলা ইনচিডেণ্ট যিটো হৈছিল সকলোৱে জানে, তাত সুপ্ৰিম কোৰ্টে ডিচিপ্লিনাৰী একশ্যনৰ কাৰণে পুলিচ অফিচাৰজনৰ এগেইনষ্টত ডিচিপ্লিনাৰী একশ্যন ল'বৰ কাৰণে অৰ্ডাৰ দিছিল যিসকল পুলিচ অফিচাৰে এক্সেছিভ টিয়াৰ গেছ ব্যৱহাৰ কৰিছিল আৰু লাঠি চাৰ্জ কৰিছিল আৰু এক্টেড ইন এ মেনাৰ ডেট এক্সিডেড দেয়াৰ অথৰিটি, আৰু এনেধৰণে তেওঁলোকে এইখিনি প্ৰয়োগ কৰিছিলে বা তেওঁলোকৰ পাৱাৰটো ইউজ কৰিছিলে যিটো তেওঁলোকৰ অথৰিটিৰ ভিতৰত নাছিলে, যিটো এক্সিড কৰিছে। সেইকাৰণে কৈছে ইন দি ৰামলীলা ইনচিডেণ্ট the Supreme Court ordered disciplinary action against police officers who used excessive tear gas, lathi charge or acted in a manner that exceeded their authority. অৰ্থাৎ যদি পুলিচ অফিচাৰজনে টিয়াৰ গেছ প্ৰয়োগ কৰোঁতে এক্সেছিভ হৈছে আৰু যিটো মেনাৰ তেওঁ এডপ্ট কৰিছে সেইটো যদি ইনএপ্ৰপ্ৰিয়েট হয়, তেতিয়াহ'লে কিন্তু তেওঁক শাস্তি বিহিব পাৰি। পুলিচ মেনুৱেলে কি কৈছে? The police manual states that disciplinary action should be taken against government servants who willfully neglect their duty or contribute to the origin or continuance of tension. পুলিচ মেনুৱেলত এইটো স্পষ্টকৈ কোৱা আছে, ডিচিপ্লিনাৰী একশ্যন লোৱা হ'ব সেইজন গভৰ্ণমেণ্ট ছাৰ্ভেণ্টৰ এগেইনষ্টত যিজনে জানি শুনি ডিউটি কৰাৰ ক্ষেত্ৰত নেগলেক্ট কৰিছে আৰু টেনশ্যনটো বৃদ্ধি কৰাৰ ক্ষেত্ৰত কণ্টিনিউ কৰাৰ ক্ষেত্ৰত যদি কণ্ট্ৰিবিউট কৰে, তেতিয়াহ'লে তেওঁ এগেইনষ্টত ডিচিপ্লিনাৰী একশ্যন ল'ব পাৰে। আৰু টিয়াৰ গেছ ইজ লিগেল টু ইউজ অন চিভিলিয়ান, এইটো কথাও মনত ৰাখিব আপোনালোকে। টিয়াৰ গেছ ইজ লিগেল টু ইউজ অন চিভিলিয়ান বাট ইটছ বেণ্ড ডিউৰিং ৱাৰফেয়াৰ বাই দি জেনেভা কনভেনশ্যন। চিভিলিয়ানৰ ওপৰত টিয়াৰ গেছ যদি ইউজ কৰে এইটো লিগেল বুলি কৈছে, কিন্তু বেন কৰিছে ডিউৰিং ৱাৰফেয়াৰ বাই দি জেনেভা কনভেনশ্যন। আৰু মনত ৰাখিবলগীয়া কথাটো হৈছে ৰিপিটেড এক্সপ'জাৰ টু টিয়াৰ গেছ
has been associated with permanent blindness, miscarriage and reduced long-term respiratory function. যদি আপুনি ৰিপিটেডলি এক্সপ'জ হয় টিয়াৰ গেছৰ জৰিয়তে, ৰিপিটেড এক্সপ'জাৰ টু টিয়াৰ গেছ, ৰিপিটেডলি যদি এক্সপ'জ হয় আপুনি টিয়াৰ গেছৰ সন্মুখত, তাৰ কাৰণে আপোনাৰ কেতবোৰ সমস্যা হ'ব পাৰে। পাৰ্মানেণ্ট ব্লাইণ্ডনেছ হ'ব পাৰে, মিছকেৰেজ হ'ব পাৰে যদি গৰ্ভৱতী মহিলা থাকে, আৰু আপোনাৰ ৰেছপিৰেটৰী ফাংচনত সমস্যা কৰিব পাৰে যদি ৰিপিটেডলি এক্সপ'জ হয় টিয়াৰ গেছ। মনত ৰাখিব। এই আলোচনাৰ পৰা বুজা গ'ল টিয়াৰ গেছ প্ৰয়োগৰ ক্ষেত্ৰত প্ৰচিডিঅ'ৰ আছে, লজ আছে, এইখিনি সকলো চিটিজেনে জনা উচিত। মই আলোকপাত কৰিলোঁ। আৰু টিয়াৰ গেছ ইউজিঙৰ ক্ষেত্ৰত কেনেকুৱা কোন আইনে ৰেগুলেট কৰে, অৰ্থাৎ হোৱাট ল ৰেগুলেটছ দি ইউজিং অফ টিয়াৰ গেছ, টিয়াৰ গেছ প্ৰয়োগৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আইনে ৰেগুলেট কৰে, এই বিষয়ে আপোনালোকক চমু আভাস এটা দিলোঁ। আৰু পুলিচ অফিচাৰ এজনক পানিছমেণ্ট দিব পাৰি নেকি ফৰ ইউজিং টিয়াৰ গেছ, কেতিয়া পাৰি, এই বিষয়েও মই আপোনালোকক আলোকপাত কৰিলোঁ আজি। মুঠতে এটা কথা মনত ৰাখিব, টিয়াৰ গেছ প্ৰয়োগৰ ক্ষেত্ৰত যিটো মেনাৰ থাকে বা যিটো মেনাৰ এডপ্ট কৰিব লাগে, যিটো প্ৰচিডিঅ'ৰ এডপ্ট কৰিব লাগে, সেইটো যদি ইনএপ্ৰপ্ৰিয়েট হয় আৰু এক্সেছিভ হয়, তেতিয়াহ'লে কিন্তু ল এনফৰ্চমেণ্ট এজেঞ্চিয়ে হওক বা পুলিচ অফিচাৰে হওক, তেওঁৰ এগেইনষ্টত ডিচিপ্লিনাৰী প্ৰচিডিং ড্ৰপ হ'ব পাৰে আৰু তেওঁক শাস্তি প্ৰদানৰ ব্যৱস্থা আছে আইনত। মনত ৰাখিব। এই আলোচনা আজি মই ইমানতে সামৰণি মাৰিছোঁ। ইয়াৰ পৰা আপোনালোকৰ অলপ হ'লেও লাভ হৈছে বুলি মই আজি আশা কৰিছোঁ। আজি মই ইমানতে আলোচনা সামৰণি মাৰি আপোনালোকৰ বিদায় মাগিছোঁ। অহা খণ্ডটিত মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, আকৌ এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। নমস্কাৰ।